মোৰ নাম অভিশ্ৰুতি চলিহা। মোৰ বয়স 5 বছৰ। মই ডিব্ৰুগড়ত থাকো। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম পঢ়ি গুলি খেলি ধূলি, কবি অনিমা বৰুৱা দেউৰী। বা বা কেনে মজা, মায়ে খাবলৈ দিছে লুচি আৰু আলু ভজা। লুচি ভাজি খাম, আমি পায়সো খাম, খাই উঠি মুকলিলৈ খেলিবলৈ যাম। ৰণ আহিছে, মিলি আহিছে, আৰু আহিছে চোন দৌৰি আহা সোনকালে। খেলিবা কোন কোন? অলং দলং খেলিম আমি, আৰু লুকা চুৰি সকলোৱে চাব আমাক বাৰে বাৰে ঘূৰি। খেলি উঠি সকলোতে ঘৰা ঘৰি যাম, মুখ হাত ভৰি থৈ পঢ়াত বহাই কাম। পঢ়া শুনাই আমাক সুনাগৰিক কৰিব, শৰীৰ মন ভালে ৰাখিবলৈ খেলিব লাগিব। স্বাস্থ্য ভালে ৰাখিবলৈ সুখক আহাৰ খাম। দেউতা মা ছাৰ বাইদেউৰ কথাবোৰ সদায় মনত ৰাখিম। ধন্যবাদ।